শিক্ষার্থীর সোণোৱালী সপোন বাস্তবায়িত করার পদক্ষেপ রাজ্য সরকারের, ছাত্র ছাত্রীলৈ সরকারের অভিনন্দন। বাজেট প্রতিশ্রুতি পূরণ করে আজি শুভারম্ভ হল রাজ্য সরকারের নতুন আসনি অভিনন্দন। যিকোনো শৈক্ষিক ঋণত 50,000 টকাৰ এককালীন ৰাজসাহায্য প্ৰদান কৰাৰ এই অভিলাষী আঁচনি আনুষ্ঠানিকভাৱে শংকৰদেৱ কলাক্ষেত্ৰত শুভাৰম্ভ কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এই অভিনন্দন অনুষ্ঠানটো আজি অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটি সুবৰ্ণ সুযোগ হিচাপে প্ৰদান কৰা হৈছে, আৰু শিক্ষাৰ যোগেদি শক্তিশালী হোৱাৰ যি ছাত্ৰ ছাত্ৰী জীৱনত সপোন আছে সেই সপোন দিঠকত পৰিণত কৰাৰ নিমিত্তে এই আঁচনি প্ৰদান কৰা হৈছে। যিমান ছাত্ৰ ছাত্ৰী, কোনোবাই হয়তো আজিৰ দিনত চাকৰিও পাইছে, চাকৰিও কৰি আছে, কিন্তু যিটো সময়ত চৰকাৰৰ পৰা তেওঁলোকে কিবা এটা সুবিধা আশা কৰিছিল আমি একোৱে কৰিব নোৱাৰিলোঁ হয়তো। গতিকে যিসকলৰ লোন একাউণ্টত 10,000 টকাও ঘূৰাই দিব যদিও আজি বাকী আছে, তেওঁলোকৰ পৰা আৰম্ভ কৰি এই বছৰ লোন লোৱা সকলো ছাত্ৰ ছাত্ৰীক সামৰি আমি এই পাৰ্টিকুলাৰ স্কিমটো আমি আৰম্ভ কৰিলোঁ। চলিত বৰ্ষৰ 20 ডিচেম্বৰ পৰ্যন্ত মুঠ 1,546 গৰাকী শিক্ষাৰ্থীয়ে লাভ কৰিছে অভিনন্দন আঁচনিৰ জৰিয়তে ৰাজসাহায্য। এই শৈক্ষিক ৰাজসাহায্যৰ বাবে উপাৰ্জনৰ কোনো সীমাৰেখা নাই। আপোনালোকৰ পৰা এপ্লিকেশ্যন পোৱাৰ লগে লগে আমি ষ্টেট লেভেল বেংকিং কমিটি বুলি কয়, হুইচ ইজ এ কালেক্টিভ প্লেটফৰ্ম অফ অল বেংকাৰ্ছ, আমি তেওঁলোকক সেই কাগজখিনি দি দিছিলোঁ আৰু তেওঁলোকে গোটেইখিনি চাই পেলাই 1546 এপ্লিকেশ্যনক তেওঁলোকে ইলিজিবল বুলি ক'লে। যিসকল শিক্ষাৰ্থীয়ে অভিনন্দন আঁচনিৰ বাবে আবেদন কৰিছে তেওঁলোকৰ ৰাজসাহায্য কাইলৈ দুপৰীয়া 12 বজাৰ ভিতৰত শিক্ষাৰ্থীৰ একাউণ্টত জমা হ'ব। আৰু আমি চেষ্টা কৰিম যে আজি গধূলি 4 বজাৰ ভিতৰত আৰু নহ'লে বাই 12 টুমৰো আপোনালোকৰ একাউণ্টত 50,000 ৰুপিজ অট'মেটিক আপোনালোকে দেখা পাব। একাউণ্টত কালি 4 বজাৰ ভিতৰত 50,000টো নেদেখুৱাই আপোনালোকে যেন লগে লগে আমাৰ যিটো পৰ্টেল আছে তাতে আপোনালোকে এটা খালি কৈ দিয়ে যে মোৰ একাউণ্টত শ্ব' কৰা নাই, তেতিয়া আমি সেইখিনি আকৌ কৰি ল'ম। বাট যিসকল ছাত্ৰ ছাত্ৰীয়ে অসমৰ বাহিৰৰ বেংকৰ পৰা শৈক্ষিক লোন লৈছে তেওঁলোককো অভিনন্দন আঁচনিৰ অন্তৰ্গত কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। অসমীয়া ল'ৰা হৈও বাহিৰা ষ্টেটত লোন লৈ তাতেই পঢ়ি থকা ল'ৰা ছোৱালীখিনিক আমি এতিয়াও সামৰিব পৰা নাই, কিন্তু আমাৰ প্ৰচেষ্টা এটা থাকিব যে কেনেকৈ ইণ্টাৰ বেংক ৰিলেশ্যনশ্বিপ এটা এষ্টাব্লিছ কৰি তালৈকেও তেওঁলোককো আমি এই স্কিমটোত সামৰি লোৱাৰ সেই প্ৰচেষ্টাটো আমাৰ অব্যাহত থাকিব আৰু আমি তেনেকৈ মডিউলটো আমাৰ ছফ্টৱেৰত মডিউলটো ডেভেলপ কৰাৰ আমি প্ৰচেষ্টা এটা কৰি আছোঁ। উল্লেখযোগ্য যে এই পৰ্যন্ত 3,500 যোগ্য শিক্ষাৰ্থীয়ে অভিনন্দন আঁচনিৰ বাবে আবেদন কৰা নাই। তেওঁলোকক অহা বৰ্ষৰ 31 মাৰ্চৰ ভিতৰত আবেদন কৰিবলৈও আহ্বান জনাইছে ৰাজ্য চৰকাৰে। যে বাকী যি 3,500 ষ্টুডেণ্ট আগবাঢ়ি অহা নাই তেওঁলোককো কালি আপোনালোকৰ যেতিয়া একাউণ্টত টকাটো দেখুৱাব, ইউ আৰ ফুল্লি ছেটিছফাইড যে নহয় আমাৰ একাউণ্টত টকাটো আহিলে, তেতিয়া বাকীসকলকো যদি আপোনালোকে খবৰ দিয়ে যে আপোনালোকেও আবেদন কৰক, তেতিয়া আমি মাৰ্চ মাহত আৰু এটা নেক্সট ইনষ্টলমেণ্ট এটা আমি দিব পাৰিম। অভিনন্দন আঁচনিৰ জৰিয়তে যিসকল ছাত্ৰ ছাত্ৰী সাহায্য লাভ কৰিছে ইয়াৰ বাবে চৰকাৰক জনালে তেওঁলোকে কৃতজ্ঞতা। তেখেতসকলৰ সামান্য ধন যাৰ ফলত আমাৰ বহুখিনি সুবিধা হয়। বিত্তমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা আৰু সোমানন্দ সোণোৱাল ডাঙৰীয়াক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। স্কিমটোতো বহুত ভাল হৈছে, আমি ভাল পাইছোঁ। পঢ়াৰ কাৰণে চৰকাৰে যি আঁচনি বা যি পদক্ষেপ গ্ৰহণ কৰিছে তাৰ কাৰণে আমি অসমৰ মুখ্যমন্ত্ৰী তথা বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এনেকৈ পাম বুলি ভবা নাছিলোঁ, ভাবিছিলোঁ কি নিজে মানে গোটেইখিনি কষ্ট কৰি কেনে ঠাৰ মাৰিব লাগে বুলি ভাবিছিলোঁ। কেমেৰা পাৰ্চন হৰি বড়োৰ সৈতে গুৱাহাটীৰ পৰা ৰঞ্জন লাল শৰ্মা, নিউজ লাইভ।